নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি জানো আহা বিভিন্ন প্ৰাণীয়ে এক জাপত কিমান দূৰত্ব অতিক্ৰম কৰিব পাৰে। ইয়াতে পাঁচটা প্ৰাণীৰ এক জাপত অতিক্ৰম কৰিব পৰা দূৰত্বৰ এটা হিচাপ দিয়া হৈছে, তোমালোকে চাবা। গ্ৰাছহপাৰ মানে ফৰিং, ফৰিঙে এক জাপত দূৰত্ব অতিক্ৰম কৰিব পাৰে 1 মিটাৰ, কেঙেৰুৱে 3.5 মিটাৰ, ডগ 1.7 মিটাৰ, ফ্ৰগে 5.8 মিটাৰ, আৰু ফ্লিয়া ফ্লি মানে উৰ, চিকৰা এনেকুৱা প্ৰাণীবোৰ যিবোৰে আনৰ গাত তেজ হুহি জীয়াই থাকে, সেইবোৰ প্ৰাণীয়েও 0.3 মিটাৰ প্ৰতি জাপত অতিক্ৰম কৰিব পাৰে। এইকেইটাই আছিলে বিভিন্ন প্ৰাণীয়ে অতিক্ৰম কৰিব পৰা প্ৰতি জাপৰ দূৰত্ব। তোমালোকৰ কেতিয়াবা প্ৰয়োজন হ'ব পাৰে, কথাখিনি মনত ৰাখিবা। ধন্যবাদ।